প্ৰিয় শ্ৰোতা দৰ্শকসকল, আজিৰ একলব্য অনুষ্ঠানৰ এই বিশেষ আলোচনালৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ আলোচনাৰ বিষয় হৈছে ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন আৰু তেওঁৰ শৈক্ষিক চিন্তাধাৰা। এই আলোচনাত আজি আমাৰ লগত আছে দৰং ডায়েটৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ তথা বৰ্তমানে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ টিচাৰ্ছ ট্ৰেইনিং প্ৰগ্ৰেমৰ লগত জড়িত জ্যেষ্ঠ শৈক্ষিক পৰামৰ্শদাতা নাজিবুৰ ৰহমান ডাঙৰীয়া। নমস্কাৰ ছাৰ। নমস্কাৰ। আজি আমি শিক্ষক দিৱস উপলক্ষে এই মহান ব্যক্তিত্ব অৰ্থাৎ ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ স্মৰণাৰ্থে তেওঁৰ প্ৰতি আমাৰ তৰফৰ পৰা সমূহ ৰাষ্ট্ৰ আৰু বোধ কৰোঁ আমি বিশ্বৰ ফালৰ পৰা কোৱাটোৱে বেছি সমুচিত হ'ব নেকি, কাৰণ তেওঁৰ শিক্ষক হিচাপে তেওঁ গোটেই নিজৰ দেশখনক উপৰিও বিশ্বখনৰ কথাও তেওঁ চিন্তা কৰিছিলে। আৰু এনে এজন মহান শিক্ষাবিদ আৰু দাৰ্শনিকৰ বিষয়ে আলোচনা কৰিব পৰা আমি আনন্দিত হৈছোঁ, আৰু লগতে আপুনি যিহেতু বিষয়লৈ জড়িত গতিকে আমি নথৈ সুখী হৈছোঁ। এতিয়া আমি তেওঁৰ শৈক্ষিক চিন্তাধাৰালৈ যোৱাৰ আগতে থুৰতে আমাৰ শ্ৰোতাসকলৰ জ্ঞাতাৰ্থে তেওঁৰ জীৱনৰ বিষয়ে চমুকৈ অকণমান কৈ লওঁ। নিশ্চয়। 1888 চনৰ 5 ছেপ্টেম্বৰ তাৰিখত এটা তেলেগু ব্ৰাহ্মণ পৰিয়ালত ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্ম। পিতৃৰ নাম বীৰস্বামী আৰু মাক সীতাম্মা। তেওঁৰ হাইস্কুলীয়া শিক্ষা তিৰুপতিৰ লিউৰেথন মিছন হাইস্কুলৰ পৰা লাভ কৰিছিলে। ভেলোৰৰ বোৰহেজ কলেজৰ পৰা তেওঁ BA ডিগ্ৰী লাভ কৰিছিল। সেই কলেজত তেওঁ ফেল' অফ আৰ্টছ উপাধি লাভ কৰিছিল। অৰ্থাৎ সেই সময়ৰ পৰা, অৰ্থাৎ তেওঁৰ সেই উচ্চ শিক্ষা লাভৰ সেই সময়ছোৱাৰ পৰাই তেওঁ যে শৈক্ষিক ক্ষেত্ৰত তেওঁ কিমান আগবঢ়া সেইটো তেওঁ প্ৰমাণ দিছিলে ফেল' অফ আৰ্টছ উপাধি লাভৰ জৰিয়তে। তাৰপিছত 1909 চনত তেওঁ MA পৰীক্ষা পাছ কৰিছিল। পৰীক্ষা দি উঠাৰ পিছতে তেওঁ মাদ্ৰাছৰ প্ৰেচিডেঞ্চি কলেজত এটা মালায়ালম ভাষাৰ খালী পদত অস্থায়ীভাৱে মাহে 60 টকা লৈ শিক্ষকতা আৰম্ভ কৰিছিল। ইয়াৰ উপৰিও তেওঁ 1910 চনত শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয়ৰ LT পাঠ্যক্ৰমত এজন সহকাৰী অধ্যাপক হিচাপে কাৰ্যভাৰ বহন কৰিছিল। 1911 চনত LT পাঠ্যক্ৰমৰ বিষয়বস্তু সম্পূৰ্ণ কৰাৰ পিছত তেওঁ মেণ্টেল এণ্ড মৰেল ছায়েন্সত স্থায়ীভাৱে নিযুক্তি লাভ কৰিছিল। 1918 চনৰ জুলাই মাহত তেওঁ মাইছৰ বিশ্ববিদ্যালয়ৰ দৰ্শনৰ অধ্যাপক হিচাপে নিযুক্ত হৈছিল। 1920 চনত প্ৰকাশিত হোৱা তেওঁৰ গ্ৰন্থ দ্য ৰেইন অফ ৰিলিজিয়ন ইন কণ্টেম্পৰেৰী ফিলছফিয়ে পশ্চিমৰ বিদ্বানসকলৰ দৃষ্টি আকৰ্ষণ কৰিছিল। তেওঁ কলিকতা বিশ্ববিদ্যালয়ৰ ৰজা পঞ্চম জৰ্জ আসনত অধিষ্ঠিত হৈছিল। তেওঁৰ তত্ত্বাৱধানত 1925 চনত জাতীয় দাৰ্শনিক সভা কলিকতাত অনুষ্ঠিত হৈছিল। ইয়াত সভাপতিত্ব কৰিছিল ৰবীন্দ্ৰনাথ ঠাকুৰে। সেই দাৰ্শনিক সভাত এখন সংবিধান প্ৰস্তুত কৰিবলৈ ৰাধাকৃষ্ণনক নিৰ্বাচন কৰা হৈছিল। তেওঁৰ বিশ্বমুখী দাৰ্শনিক চিন্তাই সমগ্ৰ বিশ্বৰ দাৰ্শনিক সমাজক মোহিত কৰিছিল। 1926 চনৰ মানচেষ্টাৰ আৰু অক্সফৰ্ড কলেজে আপটন লেকচাৰ দিবলৈ তেওঁক নিমন্ত্ৰণ কৰিছিল। 1931 চনত ব্ৰিটিছ চৰকাৰে তেওঁক নাইটহুড প্ৰদান কৰিছিল। এই প্ৰসংগত তেতিয়াৰ ব্ৰিটিছ ভাৰতৰ পঞ্জাৱৰ গৱৰ্ণৰ ছাৰ মণ্টো মৰেন্সিয়ে লিখিছিল, "ইট ইজ ৰেয়াৰ ফৰ আ মেন টু ৰিচিভ এট ৱান্স এন অনাৰ ফ্ৰম দ্য কিং এণ্ড দ্য হোমেজ অফ এ ৰিভলিউশ্যনেৰী." 43 বছৰ বয়সত তেওঁ অন্ধ্ৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ পদভাৰ গ্ৰহণ কৰিছিল। সময়টো আছিল 1931 চনৰ 1 মে'। বিশ্ববিদ্যালয়ৰ শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত তেওঁ কলিকতা বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ছাৰ আশুতোষ মুখাৰ্জীৰ পদানুসৰণ কৰিছিল। শিক্ষক নিযুক্তিৰ প্ৰসংগত তেওঁ কৈছিল, "উই কেনট বাট বি কেয়াৰফুল ইন দ্য ছিলেকশ্যন অফ প্ৰফেচাৰ্ছ। নো আদাৰ কনচিডাৰেশ্যন শ্বুড ৱেট উইথ আছ ইন দ্য এপইণ্টমেণ্ট অফ প্ৰফেচাৰ্ছ দেন একাডেমিক এচিভমেণ্ট এণ্ড অৰিজিনেল ৱৰ্ক।
For where there is no zeal for research, there is no zest for learning. Oxford Bishwavidyaloye Eastern Religion and Ethics Bishoyor Adhyaponar Akhonkhon 1936 sonot Dr. Sarvepalli Radhakrishnanok Pradan korisil. 1939 sonot teo Benaras Bishwavidyaloyor Upacharyor Podot Odhisthito hoisil. Rishi Hulof Panditor Goraki ei mohan byaktitwoye Bharatiyo Shiksha, Darshan, Rajniti aru Sanskritik Chintar logote eneibhabe sangur khai porisil je teor mohan adorshot সামগ্রিকভাবে ভারতীয় সমাজ চিন্তা আৰু মহান ভাৰতীয় পৰম্পৰা সম্পৃক্ত হৈ পৰিছিল এটো ভবা হয় যে 1946 চনৰ 19 নৱেম্বৰ তাৰিখে স্থাপিত হোৱা ছপ্ৰু কমিটিৰ অধ্যক্ষ ৰূপে নিযুক্ত হোৱা ৰাধাকৃষ্ণন সম্পূৰ্ণ ৰূপে ৰাজনৈতিক জগতখনত পদাৰ্পণ কৰিছিল 1949 চনৰ 12 জুলাই তেওঁ ছোভিয়েট ইউনিয়নৰ বাবে নিৰ্বাচিত হোৱা ভাৰতীয় ৰাষ্ট্ৰদূত হয় 1952 চনৰ মে মাহত পদৰ বাবে নিৰ্বাচিত হয় তেওঁৰ এই ৰাজনৈতিক পৰিক্ৰমাত তেওঁ দুবাৰকৈ ভাৰতৰ উপৰাষ্ট্ৰপতি পদত আৰু পৰৱৰ্তী সময়ছোৱাত দুবাৰকৈ ভাৰতৰ ৰাষ্ট্ৰপতি পদত তেওঁ নিযুক্ত হৈছিল তেওঁৰ পৰিয়াল বুলিবলৈ তেওঁৰ পত্নী পাঁচ গৰাকী কন্যা আৰু এজন পুত্ৰ অৱশ্যে তেওঁৰ কর্মজীবনত তেও পরিয়ালৰ পৰা দূৰৈত আছিল অর্থাৎ তেও কর্মক্ষেত্ৰত তেও আছিল যদিও তেও পরিয়াল বৰ্গ তেওৰ নিজৰ জন্মস্থান তাত তেখেতসকল আছিল কিন্তু তেওৰ এই যেটো পণ্ডিত্য সেই পণ্ডিত্যৰ সেৰাই গৈ তেও যিখিনি কাম কৰিছিল সেই কামখিনিৰ বাবে আজিও তেও জগত বন্দিত আৰু এনে এক আদৰ্শবান জীৱন অতিবাহিত কৰি 1975 চনৰ 17 এপ্ৰিল তাৰিখে তেওঁ ইহলীলা সম্বৰণ কৰিছিল আমি থুৰতে তেওঁৰ জীৱনৰ কথা অলপ ক'লো কিন্তু তেওঁৰ এই জীৱনৰ কথাতকৈ তেওঁৰ যি মহান আদৰ্শ সেইটো বেছি গুৰুত্বপূৰ্ণ গতিকে ছাৰ আমি প্ৰথমতে আপোনাৰ পৰা ৰাধাকৃষ্ণনৰ মতে শিক্ষানো কি আমি এই বিষয়ে অকণমান জানিব খুজিম সুন্দৰ প্ৰশ্ন কৰা হৈছে শিক্ষা সম্পৰ্কে কনসেপ্ট অফ এডুকেশন পৃথিৱীৰ বিভিন্ন শিক্ষাবিদ অৰ্থাৎ এডুকেশনিষ্ট ফিলচফাৰবিলাকে বিভিন্ন ধৰণে শিক্ষাৰ সংজ্ঞা আগবঢ়াইছে কিন্তু ৰাধাকৃষ্ণনে যিটো শিক্ষাৰ বিষয়ে কৈছে তেখেতৰ শিক্ষাত এটা কথাই খুব স্পষ্টভাৱে প্ৰকাশ পাইছে সেই হৈছে আধ্যাত্মিকতাবাদ তেখেতে এইটো খুব স্পষ্টকৈ বুজি পাইছিল যে এখন দেশ এখন সমাজ এটা পৰিয়াল উন্নতিৰ পথত আগবাঢ়িবলৈ হ'লে প্ৰত্যেকজন ল'ৰা ছোৱালীৰে অভিভাৱকৰে আধ্যাত্মিকতাৰ যিটো জ্ঞান এই জ্ঞান যদি নাথাকে কোনো দেশ কোনো এখন সমাজে শান্তিত বাস কৰিব নোৱাৰে তেখেতৰ মূল উদ্দেশ্য হৈছে শিক্ষাৰ যে ভাতৃত্ববোধ বিশ্ব ভাতৃত্ববোধ মূল্যবোধ নৈতিকতা সৎ চৰিত্ৰ সৎ নাগৰিক এইবিলাকে আছিলে তেখেতৰ শিক্ষাৰ একোটাকোটা প্ৰধান অংগ আৰু তেখেতে শিক্ষা বুলি কওঁতে এজন মানুহ প্ৰকৃততে মানে শিক্ষিত হ'ব পাৰিব যদিহে তেখেতে জেনেৰেল এডুকেশ্যন লোৱাৰ লগতে যিটো স্পিৰিচুৱেল এডুকেশ্যন অৰ্থাৎ যিটো সাধাৰণ শিক্ষাৰ লগতে যিটো আধ্যাত্মিকতা এই দুটা দিশ যদি তেওঁ নাথাকে বা কোনো ল'ৰা বা ছোৱালী যদি নাথাকে যুৱক যুৱতীসকলৰ নাথাকে তেওঁ পূৰ্ণাংগ শিক্ষা লাভ কৰিব নোৱাৰে আৰু তেওঁ জীৱনত কোনোদিনে শান্তি প্ৰতিষ্ঠা কৰিব নোৱাৰে আৰু এইখিনিতে এটা কথা তেখেতে কৈ থৈ গৈছে যে তেখেতে বিজ্ঞান আৰু প্ৰযুক্তি তেখেতে বিশ্বাস কৰে তেখেতে সমৰ্থন দিয়ে কিন্তু যি বিজ্ঞান আৰু প্ৰযুক্তিয়ে উন্নতিৰ পথত আগবঢ়াই নিয়ে আৰু সি ধ্বংস কৰে বুলি তেখেতে কৈছে লগতে তাৰ এটা ধ্বংসাত্মক দিশো আছে আৰু তেখেতে এটা কথা খুব স্পষ্টভাৱে কৈছিল যে বিজ্ঞান আৰু প্ৰযুক্তিয়ে উন্নতিৰ পথত আগবঢ়াই নিয়ে কিন্তু মানুহৰ যিটো ভিতৰৰ যিটো সত্তা আত্মাৰ লগত পৰমাত্মাৰ যিটো সত্তা পৰিৱৰ্তন এই কথাখিনি বিজ্ঞান বা আপোনাৰ প্ৰযুক্তি আনিব নোৱাৰে বুলি তেখেতে
কেবখনো কিতাবত তেখেতৰ লেখনিত তেখেতে আলোচনী বাতৰিকাকত প্ৰকাশ কৰি থৈ গৈছে স্যার এটো আপোনাক এডখৰ এটা প্ৰশ্ন এটা কৰিব বিচাৰিছো এই যেটো আধ্যাত্মিক শিক্ষাৰ কথা আপুনি কলে এতিয়া ধৰক আমাৰ সাধাৰণ মানুহে আধ্যাত্মিক শিক্ষা বুলি কলে আপোনাৰ ভগৱানৰ পূজা সেৱা ভগৱানৰ নাম কীৰ্তন কৰা এটো কথা বুজিব কিন্তু ইয়াত এই আধ্যাত্মিক যেটো শব্দ আধ্যাত্মিকতা এই বস্তুটো ৰাধাকৃষ্ণনে তেওঁ নিশ্চয় এটা বেলেগ অৰ্থ তেওঁ প্ৰকাশ কৰিছিলে গতিকে ৰাধাকৃষ্ণৰ দৃষ্টিত আধ্যাত্মিকতানো কি কাৰণ এজন ছাত্ৰ বা ছাত্ৰীয়ে যিহেতু মানে ছাত্ৰ আৰু ছাত্ৰীৰ বাবে অধ্যয়নে তেওঁৰ বাবে তপস্যা স্বৰূপ গতিকে সেই স্থলত এই যিটো আধ্যাত্মিকতা সেই আধ্যাত্মিকতাটো আমি কেনেকৈ আমি সেইটো উপলব্ধি কৰিম বা বুজি পাম বা আমি কেনেকৈ সেইটো ব্যাখ্যা কৰিম তেখেতে কৈছে তেখেতে লেখনিত এটা কথাই কৈছে যে আমি আমাৰ যিবিলাক ছাত্ৰ ছাত্ৰী থাকে যুৱক যুৱতীসকল থাকে আমি ধৰ্মীয় জ্ঞান দিব লাগে ধৰ্ম পুথি অধ্যয়ন কৰিবলৈ শিকাব লাগে আৰু সৰু সৰু ল'ৰা ছোৱালীবিলাক যেতিয়া পৰিয়ালত থাকে মাক দেউতাক বা অঙহী বঙহী আপোনাৰ বিভিন্ন ধৰ্মৰ যোনে যি ধৰ্মৰে নহওক কেলে সেই ধৰ্মৰ কিছুমান কাহিনী থাকে ঘটনা থাকে সেই ঘটনাখিনি সাধু আকাৰে বা গল্প আকাৰে ল'ৰা ছোৱালীবিলাকক মাক দেউতাকে ক'ব লাগে আৰু যিটো আধ্যাত্মিকতাৰ কথা কৈছে তেখেতে সেইটো এটা কথা ক'বলৈ গৈছে যে আত্মাৰ লগত পৰমাত্মাৰ যিটো মিলন আধ্যাত্মিকতা আধ্যাত্মিক যিটো মানে স্পিৰিচুৱেল যিটো এডুকেশ্যন এইটো যেতিয়া থাকে তেখেতে বা যিকোনো ব্যক্তিয়ে তেখেতৰ অন্তখন শুদ্ধ কৰিব পাৰে অন্তৰ যেতিয়া শুদ্ধ কৰিব পাৰিব তেওঁ ছ'চিয়েল ৱৰ্কবিলাক শুদ্ধকৈ কৰিব পাৰিব সামাজিক যিটো সামাজিক দায়িত্ব তেওঁৰ মানে তেতিয়া মানে তেওঁ খুব ভালদৰে তেওঁ সেইখিনি পালন কৰিব পাৰিব বা আগবাঢ়িব পাৰিব আৰু সেইটো নিস্বাৰ্থভাৱে গতিকে তেখেতে বাৰে বাৰে কৈছে যে আমি ল'ৰা ছোৱালীবিলাকক যুৱক যুৱতীসকলক আধ্যাত্মিকতাৰ যিটো শিক্ষা এইটো প্ৰদান কৰিব লাগে এইকাৰণে প্ৰদান কৰিব লাগে এখন দেশ এখন সমাজ এটা পৰিয়ালে শান্তিত যদি বাস কৰিবলগীয়া হয় সেই ছাত্ৰ ছাত্ৰীসকলৰ বা আমাৰ যদি সেই আধ্যাত্মিকতা জ্ঞান যদি নাথাকে আমি কোনোদিনে শান্তি পাব নোৱাৰোঁ শান্তি স্থাপন কৰিবৰ কাৰণে সদায় আধ্যাত্মিকতাৰ খুবেই দৰকাৰ এই ক্ষেত্ৰত তেখেতে কিছুমান মহাপুৰুষৰ কথা কৈছে বুদ্ধদেৱৰ কথা কৈছে প্লেটোৰ কথা কৈছে সক্ৰেটিছৰ কথা কৈছে তেওঁলোকে এইবোৰ এটা কথাই স্পষ্টভাৱে কৈছিল যেতিয়ালৈকে ছাত্ৰ ছাত্ৰীসকল ছাত্ৰ ছাত্ৰীসকলৰ আধ্যাত্মিকতা যিটো ফিলিং যিটো অনুভূতি সেই বস্তুটো যদি নাহে এতিয়া জেনেৰেল কোৱালিফিকেশ্যন লৈ মানুহ হ'ব নোৱাৰে প্ৰকৃত মানুহ হ'বৰ কাৰণে আধ্যাত্মিকতাটো তেওঁৰ খুবেই প্ৰয়োজন মানে নেহৰু একচুৱেলী কি বোলে ৰাধাকৃষ্ণনে এইখিনি কথাৰ ওপৰত খুব বেছিকৈ জোৰ দিছিল আৰু সাধনা আৰু আত্মসংযম আধ্যাত্মিকতা শিক্ষা জগতৰ অবিচ্ছেদ্য অংগ বুলি প্ৰাচীন পতঞ্জলী পাতনীয়ে আদি মহান শিক্ষকসকলে প্ৰকাশ কৰি গৈছে সেইবাবে সেই মহান শিক্ষাবিদসকলে পাৰ্থিৱ জীৱনৰ মোহৰ প্ৰতি উন্মত্ততাৰ ভাগি হোৱা নাই আমি ৰাধাকৃষ্ণৰ আধ্যাত্মিক শিক্ষানীতিত যোগ দৰ্শনৰ প্ৰভাৱ দেখিবলৈ পাইছোঁ হওক তাৰমানে তেখেতে আৰু এটা কথা স্পষ্টভাৱে কৈ থৈ গৈছে যে আধ্যাত্মিকতাটো আনিবৰ কাৰণে যোগ চৰ্চা ইভেন সেই সময়ত পতঞ্জলি যিজন ঋষি আছিলে তেখেতে বাৰে বাৰে কৈছিল যেতিয়ালৈকে আমি আমাৰ ল'ৰা ছোৱালীবিলাকক আধ্যাত্মিকতাৰ জ্ঞান দিব নোৱাৰোঁ যিটো ছাৰ সেইটো আমি যিটো এতিয়া দৃষ্টি যিটো ভেলু এডুকেশ্যনৰ লগত আধ্যাত্মিকতাৰ মিল আছে যিটো মূল্যবোধ বুলি কওঁ মূল্যবোধটো কেনেকৈ আহিব এই এডুকেশ্যনটো তেওঁ পাব লাগিব আধ্যাত্মিকতাটো পাব লাগিব আৰু এই আধ্যাত্মিকতাটো পাবৰ কাৰণে আমাৰ শিক্ষকসকলে শ্ৰেণীকোঠাত সময়ে সময়ে তেওঁ পাঠদান কৰিব লাগিব শ্ৰেণীকোঠাত আধ্যাত্মিকতানো কি আমি কিয় পঢ়িব লাগে আমি শুদ্ধ মন এখন মন এটা পাবৰ কাৰণে শুদ্ধ অন্তৰ এখন পাবৰ কাৰণে অন্তৰ যেতিয়া শুদ্ধ হ'ব তেওঁ বেয়া কাম কৰিব নোৱাৰে আজি আমি দেখিবলৈ পাইছোঁ সমাজত বিভিন্ন সন্ত্ৰাসবাদৰ সৃষ্টি হৈছে হত্যাকাণ্ড হৈছে বলৎকাৰ হৈছে কেলেই সেই মানুহবিলাকৰ আধ্যাত্মিকতা জ্ঞান নাই তেওঁলোকে পাগলৰ নিচিনা উন্মাদ হৈ পৰে আৰু যিকোনো বেয়া কাম কৰিবলৈ তেওঁলোকে কুণ্ঠাবোধ নকৰে বেয়া কাম কৰিবলৈ তেওঁলোকে আগবাঢ়ি যায় ৰাধাকৃষ্ণই বাৰে বাৰে কৈছে যদি আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক আধ্যাত্মিকতা জ্ঞান নিদিওঁ তেওঁলোকে কোনোদিনে শান্তি পাব নোৱাৰে তেওঁলোকৰ মন পৰিৱৰ্তন হ'ব নোৱাৰে মন পৰিৱৰ্তন আনিব পাৰে কেৱল আধ্যাত্মিকতাই সেইকাৰণে তেখেতে বাৰে বাৰে গৈছে আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক আমাৰ অভিভাৱকসকলে আমাৰ শিক্ষাবিদসকলে আমাৰ শিক্ষকসকলে আমি আমাৰ এই প্ৰজন্মৰ যিবিলাক ডেকা গাভৰু আছে যুৱক যুৱতী আছে আমাৰ ল'ৰা ছোৱালী আছে তেওঁলোকক আমি এই আধ্যাত্মিকতাৰ ওপৰত আমি জ্ঞান দিবই লাগিব তেতিয়াহে পূৰ্ণাংগ শিক্ষা হ'ব বুলি তেওঁ বাৰে বাৰে কৈছে গতিকে ছাৰ তেওঁৰ এই যিটো তেওঁৰ মতে যিটো শিক্ষাৰ যিটো উদ্দেশ্য এই আধ্যাত্মিকতাতে তেওঁৰ এই যিটো বৃহত্তৰ তেওঁৰ মতে শিক্ষাৰ যিটো উদ্দেশ্য হোৱা উচিত তাতে আধ্যাত্মিকতাৰ বিষয়টো আৰু অন্য বিষয় কি কি আধ্যাত্মিকতা তেওঁৰ শিক্ষাৰ উদ্দেশ্যত আধ্যাত্মিকতাও মানে সোমাই পৰিছে সেই বিষয়টো সোমাই পৰিছে তাৰ লগতে আৰু কি কি উদ্দেশ্য সোমাই পৰিছে নৈতিকতা হয়
যাক আমি মরেল এডুকেশন বলি কওঁ হয় মরেল এডুকেশন আধ্যাত্মিকতা যেতিয়া ডেভেলপড হ'ব হয় তাৰ যেটো বিকাশ তেতিয়া লড়া ছোৱালী বিলাকৰ যুৱক যুৱতী সকলৰ মরেল ভ্যালুটো আহি যাব মরেল ভ্যালু যেতিয়া আহিব তেওঁৰ ভ্যালু এডুকেশনটো আহিব মূল্যবুত শিকি ল'ব স্যার এডোখতে আকৌ এটা মোৰ প্ৰশ্ন আহিছে যে স্যার হেৰি আমি অলপতে মূল্যবোধৰ শিক্ষাৰ কথা আহিলোঁ এতিয়া আমি আধ্যাত্মিকতাৰ মূল বস্তুটো আধ্যাত্মিকতা আধ্যাত্মিকতাৰ পৰা আপোনাৰ আমি মূল্যবোধৰ শিক্ষা তাৰপিছত আকৌ এটা নৈতিকতাৰ শিক্ষা গতিকে ভেলু এডুকেশ্যন এণ্ড মৰেল এডুকেশ্যন এই দুটা বস্তুৰ মাজত কিবা মিল আছে নে দুইটাই একেই এটা ভ্যালু এডুকেশন বলি কোৱাৰ লগে লগে তাত মরেলিটো সোমাই থাকিব আচ্ছা তাৰমানে কি মরেল যিটো আমাৰ যিটো নৈতিক শিক্ষাটো আমাৰ মূল্যবোধৰ শিক্ষাৰ ভিতৰুৱা বস্তু ভিতৰুৱা বস্তু আচ্ছা গতিকে তেখেতে আৰু এটা কথা কৈছিলে তেখেতৰ শিক্ষাৰ যিটো উদ্দেশ্য যে এইমছ অফ এডুকেশ্যন কি হোৱা উচিত তেখেতে আৰু এটা কথা কৈছিলে তেখেতৰ লেখনিত যে আমি যে ল'ৰা ছোৱালীবিলাকক বা যুৱক যুৱতীসকলক যে স্কুল আৰু মহাবিদ্যালয়ত বা কলেজত যে প্ৰেৰণ কৰোঁ কিয় প্ৰেৰণ কৰোঁ তেওঁলোকক আমি পশুপক্ষীৰ নিচিনা আচৰণ কৰিবলৈ শিকাবলৈ পঠাইছোঁ নে মানুহ হ'বলৈ পঠাইছোঁ তেখেতে নিজে প্ৰশ্ন কৰিছিল তেখেতে বাৰে বাৰে কৈছিল এডুকেশ্যন কি প্ৰশ্নটো নিজেই কৰিছিল এডুকেশ্যন কি আমি ল'ৰা ছোৱালীবিলাকক স্কুলত যুৱক যুৱতীসকলক মহাবিদ্যালয়ত কেলৈ পঠিয়াওঁ আমি পশুপক্ষীৰ নিচিনা আচৰণ কৰিবলৈ পঠিয়াওঁ নে অইন কিবা দিশত পঠিয়াওঁ তেখেতে এটা কথা কৈছিল স্কুল কলেজত আমি ল'ৰা ছোৱালীবিলাকক এইকাৰণেই পঠিয়াওঁ আচৰণটো তেওঁলোকৰ শুদ্ধ হওক বিহেভিয়াৰ এইটো এণ্টি বিহেভিয়াৰ বুলি কয় এডুকেশ্যনৰ ভাষাত এণ্টি বিহেভিয়াৰ বস্তুটো তেনেকুৱা তেওঁ ল'ৰা ছোৱালীবিলাকে যেতিয়া স্কুল কলেজত সোমায় যেতিয়া স্কুল কলেজৰ পৰা তেওঁ সম্পূৰ্ণ শিক্ষা শেষ কৰি ঘৰমুখী হয় বা এটা লেচন তেওঁ আজি শিকিলে যেতিয়া তেওঁ লেচনটো শিকে শ্ৰেণীকোঠাত যেতিয়া শিক্ষকে শিকায় ঘৰলৈ উভতি আহিল সোমাওঁতে তেওঁৰ কিন্তু যিটো বিহেভিয়াৰ ওলাই আহোঁতে বিহেভিয়াৰটো চেঞ্জ হৈ গ'ল দেট ইজ এণ্টি বিহেভিয়াৰ সোমাওঁতে তেওঁৰ যিটো বিহেভিয়াৰ আছিলে যিটো কনচেপ্ট আছিলে তেওঁ যিটো জ্ঞান পাইছিলে সেই জ্ঞানখিনি আহিবৰ সময়ত বৃদ্ধি হৈ আহিল তেওঁৰ এণ্টি বিহেভিয়াৰটো কমপ্লিট চেঞ্জ হৈ গ'ল ৰাধাকৃষ্ণনে বাৰে বাৰে কৈছে এণ্টি বিহেভিয়াৰ আমি চেঞ্জ কৰিব লাগিব যদি পূৰ্ণাংগটো ডাঙৰ কথা গতিকে শিক্ষকে নিজেই প্ৰথমতে এজন ফিলচফাৰ হ'ব লাগিব মই পিছত আলোচনাত আনিম যে কেনেদৰে শিক্ষকে ল'ৰা ছোৱালীবিলাকক পাঠদান দিব লাগে এণ্টি বিহেভিয়াৰটো কমপ্লিট চেঞ্জ কৰাৰ উদ্দেশ্য আছে ৰাধাকৃষ্ণনৰ আপোনাৰ শিক্ষাৰ উদ্দেশ্য এতিয়া আমি এতিয়া শিক্ষাৰ উদ্দেশ্যৰ বিষয়ে আমি গম পালোঁ আৰু ৰাধাকৃষ্ণনৰ দৃষ্টিত শিক্ষাৰ কাৰ্য আৰু ধৰ্ম কি হোৱা উচিত সেইটো অকণমান ব্যৱহাৰিক জীৱনৰ লগত জড়িত নে ধৰ্মটো বেলেগ বস্তু আৰু শিক্ষাটো বেলেগ বস্তু ধৰ্মইও শিক্ষা দিয়ে আমি যদি এতিয়া মহাকাব্যৰ কথা কওঁ ৰামায়ণৰ কথা যদি কওঁ মহাভাৰতৰ কথা যদি কওঁ বাইবেলৰ কথা যদি কওঁ কোৰাণৰ কথা যদি কওঁ কাৰেক্ট বুদ্ধদেৱৰ লেখনি যদি কওঁ এই গোটেইবিলাক লেখনিৰ মাজতে কিন্তু এডুকেশ্যনটো সোমাই আছে প্ৰত্যেক ধৰ্মপুথিয়ে মানুহক সৎ মানুহ হ'বৰ কাৰণে কিছুমান নিৰ্দেশনা দিছে সেই নিৰ্দেশনাখিনি যেতিয়া আমি পালন কৰিম আমি ধৰ্মপুথিখনৰ পৰা শিক্ষা নল'লোনে লোৱা হ'ল সেই জ্ঞানখিনি যেতিয়া আমি ল'ব পাৰোঁ বা ল'ম হওক তেতিয়া আমি এখন ভাল সমাজ গঠন কৰিবলৈ পাৰিম আমি পৰিয়ালটো সুন্দৰকৈ পৰিচালনা কৰিব পাৰিম আৰু নিজে এজন খুব ভাল ব্যক্তি হিচাপে আনৰ ওচৰত আমি পৰিচয় দিব পাৰিম আৰু গতিকে তাত শিক্ষাৰ কাৰ্যৰ ধৰ্ম এই গোটেই দিশখিনি সাঙুৰে তাৰমানে শিক্ষাটো আমি লোৱাৰ পিছত কাৰ্যটো আমি কেনেদৰে কৰিম সেইটো এটা আফটাৰ একৰ্ডিং নলেজ অন দ্য বেচিছ অফ নলেজ হোৱাট উড বি আৱাৰ এইমছ এণ্ড অবজেক্টিভছ হোৱাট উড বি আৱাৰ ৰোল স্পেচিয়েলি চ' ফৰ দ্য ফাংচন ইজ কনচাৰ্ণ আমি ফাংচনটো কি কৰিম এডুকেশ্যনৰ ফাংচনটো হ'ব যে মানুহবিলাকক সৎ দিশত লৈ যোৱা এটা প্ৰপাৰ ৱেত লৈ যোৱা প্ৰপাৰ ৱেটো কেনেকৈ নিব পাৰিব তেওঁ এডুকেশ্যন ল'ব লাগিব তেওঁ ধৰ্মৰ জ্ঞান ল'ব পাৰিব কিন্তু আমি আজিকালি দেখা পাইছোঁ যে বহুতেই মানে বিশ্ববিদ্যালয়ৰ কলেজৰ পৰা উচ্চ শিক্ষা লয় কিন্তু তেওঁলোকে বেয়া কাম কৰি থকা আমি দেখিছোঁ সমাজত কিন্তু সেই ক্ষেত্ৰত তেওঁ প্ৰকৃত শিক্ষা ল'ব পৰা নাই প্ৰকৃত শিক্ষা কেতিয়া হ'ব তেওঁ জেনেৰেল এডুকেশ্যনটো লোৱাৰ পিছত বা লোৱাৰ লগে লগে ধৰ্মীয় দিশৰ শিক্ষা তেওঁ আনিব লাগিব ধৰ্মীয় শিক্ষা তেওঁ আনিব লাগিব যুগসমূহৰ শিক্ষণ তেওঁক লাগিব পিছ এডুকেশ্যন তেওঁক লাগিব ভেলু এডুকেশ্যন তেওঁক লাগিব
বুঝি পাইছেনে আৰু এইখিনি যদি গোটেইখিনি বস্তু মিলি আধ্যাত্মিকতা হৈ গ'ল আধ্যাত্মিকতাৰ যেতিয়া এজন ছাত্ৰ বা ছাত্ৰীৰ জ্ঞান অৰ্জন কৰিব তেওঁ কোনোদিনে বেয়া কাম কৰিব নোৱাৰে আৰু ৰাধাকৃষ্ণৰ এটাই উদ্দেশ্য আছিল আৰু সেইকাৰণে নেহৰুৱে বাৰে বাৰে ৰাধাকৃষ্ণক বিদেশত ভ্ৰমণ কৰিবলৈ পঠাইছিল যে আমাৰ যিটো হিন্দুত্ববাদ আমাৰ যিটো হিন্দু ফিলচফি পৃথিৱীৰ মানুহক তুমি বুজাই দিয়া সেইকাৰণে নেহৰু যেতিয়া প্ৰাইম মিনিষ্টাৰ আছিলে ৰাধাকৃষ্ণক বাৰে বাৰে বিভিন্ন দেশত তেওঁ পঠাইছিল তেওঁ দৰ্শনৰ ওপৰত হিন্দু শাস্ত্ৰৰ যিটো দৰ্শন সেই দৰ্শনৰ ওপৰত তেওঁ ভাষণ মাৰিছিল আৰু সেই ভাষণৰ জৰিয়তে তেওঁ এডুকেশ্যনটো মানে প্ৰধান মানে এডুকেশ্যনটো মানে ইম্পাৰ্ট কৰিছিল তেওঁ এডুকেশ্যনটো দিছিল আৰু সেই যেতিয়া তেওঁ মানে দৰ্শনৰ জৰিয়তে ধৰ্মৰ কথাবিলাক কৈছিলে হিন্দু ধৰ্ম দৰ্শনৰ কথা কৈছিলে আপোনাৰ গীতা ভাগৱতৰ কথা কৈছিলে উপনিষদৰ কথা কৈছিলে সেই গোটেইবিলাকৰ মাজত এডুকেশ্যন সোমাই আছে এডুকেশ্যন সোমাই আছে তো এডুকেশ্যনটো হয়তো আপোনাৰ কি হ'ব পাৰে ফৰ্মেল এডুকেশ্যন আৰু নন ফৰ্মেল এডুকেশ্যন হ'ব পাৰে আমি স্কুলত যিবিলাক শিক্ষা লওঁ সেইবিলাক ফৰ্মেল এডুকেশ্যন আৰু অন্য দিশৰ পৰা বিলাক আমি যিবিলাক শিক্ষা আমি লওঁ ইনফৰ্মেল এডুকেশ্যন বুলি মানে আমি বিদ্যালয়ৰ পৰা বা মহাবিদ্যালয়ৰ পৰা আমি আনুষ্ঠানিক শিক্ষা লাভ কৰোঁ আৰু জীৱনৰ অন্য দিশ ব্যৱহাৰিক জীৱনে হওক বা আমাৰ সামাজিক যিটো সংস্পৰ্শ পাৰস্পৰিক সম্পৰ্ক সম্বন্ধ সেইবোৰৰ পৰা আমি এটা মানে অনানুষ্ঠানিক শিক্ষা আমি লাভ কৰোঁ এতিয়া মাক দেউতাকে পৰিয়ালৰ মাক দেউতাকে ইয়াত মুখ্য ভূমিকা ল'ব লাগে বুলি ৰাধাকৃষ্ণনে বাৰে বাৰে কৈছে যিটো আমি ইনফৰ্মেল এডুকেশ্যন বুলি কওঁ যে ইনফৰ্মেল এডুকেশ্যনৰ জৰিয়তে আধ্যাত্মিকতা আমি শিকাব পাৰোঁ ল'ৰা ছোৱালীক ধৰ্মীয় কথা শিকাব পাৰোঁ এজন মাকে বা দেউতাকজনে বা পৰিয়ালৰ দুই চাৰিজন ব্যক্তিয়ে যদি হিন্দু ধৰ্মৰ কিবা তত্ত্বৰ কথা আলোচনা কৰে এটা সাধু কথা কাটে যেনিবা ক'লে বা এটা গল্পকে ক'লে ৰিলেটেড টু দ্য ৰিলিজন ধৰ্মৰ লগত সম্পৰ্ক আছে সেই কথাবিলাক যেতিয়া ক'ব সাধুটো যেতিয়া ক'ব সাধুটো কোৱাৰ পিছত ল'ৰা বা ছোৱালীকে সোধা হওক যে কামটো ভাল হ'লনে বেয়া হ'ল এনেকুৱা কাম কৰিলে এনেকুৱা হয় এনেকুৱা কাম কৰিলে তেনেকুৱা হয় ভাল বেয়া ল'ৰা ছোৱালী ক'বলৈ সক্ষম হ'ব তাৰমানে ইনফৰ্মেল এডুকেশ্যনৰ জৰিয়তে আমি আধ্যাত্মিকতা বাদটো আমি ল'ৰা ছোৱালী শিকাব পাৰোঁ হওক ছাৰ কিন্তু আজিৰ ধৰি লওক আজিৰ যিটো সময় এতিয়া ধৰি লওক আমি ধৰ্মৰ কথা কৈছোঁ আধ্যাত্মিকতাৰ কথা কৈ আছোঁ কিন্তু ইয়াত ধৰি লওক এই ধৰি লওক আমাৰ আলোচনাটো যিখিনি আমি বিষয়বস্তু সাঙুৰিছোঁ ঠিক আছে বাৰু কিন্তু এনেই ধৰি লওক এই ধৰ্মৰ প্ৰসংগটো বাৰে বাৰে আনি আছোঁ যদি কোনোবাই এনেকৈ আমাক কয় যে ৰাধাকৃষ্ণন তেওঁ মানে কি এই ধৰ্মৰ কথাটো আনি আছোঁ কিতাপৰ ছাৰ এইটো কিছুমানে যদি এনেকৈ কৰে তেতিয়া তাৰ মানে কৈছে যে ধৰ্ম মানে এইটো এনেকৈ দেখোন শিক্ষাক দেখোন আমি লিবাৰেল এটিটিউডৰ পৰা আনি পেলাই আমি দেখোন এটা গৌৰা দেখোন ধাৰ্মিক হেনে গেৰুৱাকৰণ কৰে এনেকুৱা বুলি যদি কোনোবাই যদি কয় তেতিয়া আমি তাৰ বিপৰীতে যুক্তিটো কি হ'ব এতিয়া চাওক ৰাধাকৃষ্ণনে তেখেতে সদায় গোড়ামীৰ এঙেজতে থিয় দিছিল হয় গোড়ামীৰ বিৰুদ্ধে তেখেতে গোড়ামী মই ধৰ্মীয় শব্দটো এইকাৰণে কৈছো স্পিৰিচুৱেল এডুকেশ্যনটো স্পিৰিচুৱেল এডুকেশ্যনটো আপোনাৰ কানেকশ্যন উইথ গড হয় যে প্ৰত্যেক ধৰ্মৰে এজন গড আছে হয় হয় প্ৰত্যেকজন ধৰ্মৰে ধৰি লওক এজন সৃষ্টিকৰ্তা আছে সৃষ্টিকৰ্তা আছে হয়নে এই যে সৃষ্টিকৰ্তাক আমি কেনেদৰে পাম হয় আমি আধ্যাত্মিকতাৰ মাজেৰে পাম কাৰেক্ট এই আধ্যাত্মিকতাটো স্কুল কলেজত শিকোৱা উচিত পাঠ্যক্ৰমত ভৰোৱা উচিত আৰু প্ৰত্যেকটা পৰিয়ালতে আধ্যাত্মিকতাৰ যিটো দিশ এইবিলাক কথা যদি চিন্তা চৰ্চা কৰা হয় ল'ৰা ছোৱালীবিলাক লাহে লাহে মানে বেয়া কামৰ পৰা আঁতৰি আহিব আধ্যাত্মিকতাৰ এটাই মানে মূল ফিলচফি যে ল'ৰা ছোৱালীবিলাকক বেয়া কামৰ পৰা আঁতৰাই ৰাখিব মানে তেওঁ ধৰ্মটোক তাৰমানে এইফালৰ পৰা আমি যিখিনি আলোচনা কৰিলোঁ তেওঁ ধৰ্মক তাৰমানে যিটো ঠেক গণ্ডি কি বহল দৃষ্টিত হ'ল আপোনাৰ আধ্যাত্মিকতা হয় বহল দৃষ্টিৰ ফালৰ পৰা আধ্যাত্মিকতা গতিকে আমি সেইটো দৃষ্টিভংগী লোৱাটো উচিত হ'ব আধ্যাত্মিকতা আৰু এই যিটো মানুহে তেনেকৈ বুজি লোৱাটো বেছি উপযোগী আৰু যিটো আপুনি গোড়ামীৰ কথা ক'লে হয় ৰাধাকৃষ্ণৰ দেউতাক কিন্তু গোড়ামী আছিল ৰাধাকৃষ্ণৰ দেউতাক কিন্তু গোড়াম হৈছিল এই ক্ষেত্ৰত আমি এটা কথা ক'ব পাৰোঁ যেতিয়া তেওঁ এখন খুব ৰক্ষণশীল তেওঁ মানে যেতিয়া এল পি স্কুলত দেউতাকে নাম ভৰ্তি কৰাই দিলে সংস্কৃত পঢ়িবলৈ তেতিয়া তেওঁৰ আত্মীয় মানুহবিলাকে বুজালে বোলো নহয় তাক ইংলিছ স্কুলত দিয়া ইংলিছ স্কুলত দিলে ইংলিছ স্কুলত দি উঠি তেওঁ এডুকেশ্যন ল'লে বাপেক কিন্তু তেওঁৰ দেউতাক কিন্তু গোড়ামী আছিল কিন্তু গোড়ামীও তেওঁলোকে শেষত কি কৰি মানে কি কৰিলে ত্যাগ কৰিবলগীয়া হ'ল মানে ৰাধাকৃষ্ণনে বাৰে বাৰে এই গোড়ামী শব্দটো মানে বাৰে বাৰে কৈছে দেই যে মানুহ গোড়ামী হ'ব নালাগে ডেমক্ৰেটিক আউটলুক থাকিব লাগে ছেকুলাৰিজিম থাকিব লাগে ধৰ্মনিৰপেক্ষ নিৰপেক্ষতা থাকিব লাগে ডেমক্ৰেটিক আউটলুক গণতান্ত্ৰিক ভাৱধাৰা থাকিব লাগে তেতিয়া এই বস্তুটো কেতিয়া আহিব আধ্যাত্মিকতা আনি দিব
দেউতাকে মানে ধৰ্মটো বা আধ্যাত্মিকতাৰ দেউতাকে অলপ ঠেক গণ্ডিৰ পৰা চাইছিলে গতিকে ভাবিছিলে যে যিহেতু তেওঁলোক গোৰা ব্ৰাহ্মণ পৰিয়ালৰ আছিলে গতিকে দেউতাকে ভাবিছিলে যে ল'ৰাক মই যদি ইংৰাজী শিক্ষাৰে শিক্ষিত কৰো তেতিয়াহ'লে তেওঁৰ ধৰ্ম ভ্ৰষ্ট হ'ব হয়তো তেওঁৰ চিন্তাধাৰা অলপ তেনেকুৱা আছিল আগৰ মানুহ কিন্তু তেওঁ পৰিয়ালৰ মানুহে বুজাত তেতিয়া দেউতাকে কিন্তু তথা সংস্কৃত অৱশ্যে তেওঁ শিক্ষাটো তেতিয়াবে মানে ৰাখিলে অৱশ্যে সেইটো হৈছে ভৱিষ্যতে তেওঁৰ কামতে আহিছে গতিকে মানে শেষলৈ মানে দেউতাকে ধৰি লওক দুটাৰ মাজত এটা সমতা স্থাপন কৰি কৰাৰ নিচিনাই হ'ল আৰু যিটো ধৰি লওক ভৱিষ্যত জীৱনত ভালেখিনি তেখেতে সংস্কৃত শিকিছিলে শেষত কিন্তু মানে তেখেতে ফিউচাৰ লাইফত যথেষ্ট সহায় কৰিছে হয় বহুত সহায় কৰিছিলে সেইটো এটা কথা